নমস্কাৰ। আমি প্ৰত্যেকজন হিন্দুৱে, হিন্দু ধৰ্মাৱলম্বী প্ৰত্যেকজন মানুহে আমি আমাৰ ভগৱান শ্ৰীকৃষ্ণৰ মুখৰ বাণী বুলি যিখনক কওঁ সেইখনেই হৈছে গীতা। আৰু গীতাখনক আমি বহুত সন্মান কৰোঁ। প্ৰত্যেকৰ ঘৰে ঘৰে হয়তো গীতা শাস্ত্ৰখন পোৱা যায় আৰু সকলোৱে ভক্তিভাৱেৰে সেই গীতাখনক সেৱা সৎকাৰ কৰে। ভগৱান শ্ৰীকৃষ্ণ, আমি সকলো জানো, আজিৰ পৰা 5000 বছৰৰ আগতে ভগৱান শ্ৰীকৃষ্ণই অৰ্জুনক জীৱনৰ সম্পৰ্কীয় কিছুমান এনেকুৱা ধৰণৰ মহান তত্ত্ব দি গৈছিল যিখিনিয়ে নেকি মানৱ জীৱনৰ কল্যাণ কৰিব পাৰে। সেইখিনি ভগৱান কৃষ্ণৰ মুখৰ পৰা ওলোৱা প্ৰত্যেকটো বাণীয়ে আমাৰ জীৱনৰ প্ৰত্যেকটো জটিল সমস্যা সমাধান কৰাত সহায় কৰে। ভগৱান শ্ৰীকৃষ্ণই অৰ্জুনক কৈছিলে, ময়ে এইখন বিশ্ব ব্ৰহ্মাণ্ডৰ অধিকাৰী, ময়ে সকলোতে মই আছোঁ, ময়ে সৃষ্টি কৰিছোঁ, ময়ে পালন কৰিছোঁ আৰু ময়ে ধ্বংস কৰিছোঁ। ব্ৰহ্মা মই, বিষ্ণু মই আৰু শিৱও মই। আৰু ঠিক তেনেদৰে গ্ৰহ, নক্ষত্ৰ, এই ব্ৰহ্মাণ্ডৰ সকলো গছ গছনি, যি কওঁ আমি, জীৱ জন্তু সকলোতে মই বিৰাজ কৰোঁ। ভগৱান আমাৰ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱেও কৈ গৈছিল, কুকুৰ শিয়াল গদৰ ভৰু আত্মাৰাম জানিও সবাকো কৰিব প্ৰণাম। মানে কুকুৰ শিয়াল যিমান জীৱ জন্তু আছে সকলোতে ভগৱান বিৰাজ কৰে। তো ভগৱানে ডাইৰেক্টলি কৈছিল যে এইখন ব্ৰহ্মাণ্ডৰ প্ৰত্যেকটো কাৰক মই হয়, সৃষ্টিৰ কাৰকো মই, ধ্বংসৰ কাৰকো মই। তো ইয়াৰ অৰ্থ হ'ল এইটোৱে যে এইখন গোটেই ব্ৰহ্মাণ্ডখন ভগৱান শ্ৰীকৃষ্ণই চলাই আছে। এইখন পৃথিৱীলৈ আমি দুদিনৰ ভাৱৰীয়া হিচাপে আহিছোঁ আৰু সকলো কৰ্মকাণ্ড কৰি আমি জীৱনৰ মূল লক্ষ্যটো হৈছে মুক্তি লাভ। আৰু মুক্তি লাভ তেতিয়াহে হ'ব যেতিয়া আমাৰ আত্মাবিলাক পৰমাত্মাৰ লগত বিলীন হ'ব। এই বিশ্ব ব্ৰহ্মাণ্ডৰ অধিকাৰী ভগৱান শ্ৰীকৃষ্ণৰ অবিহনে, মৰ্জিৰ অবিহনে এটা পত্তাও নিহিলে। এজোপা যদি আমি আপেলৰ গছ লগাওঁ, তাততো আপেলৰ গুটিয়ে লাগিব, তাত কেতিয়াবা কমলাৰ গুটি লগা দেখিছা? নালাগে। ভগৱান শ্ৰীকৃষ্ণই যি ব্ৰহ্মাণ্ড সৃষ্টি কৰিছে তাত কেতিয়াও মেনুফেকচাৰিং ডিফেক্ট থাকিব নোৱাৰে। চাইণ্টিফিকেলি কোনো ধৰণৰ প্ৰুফ নাই যে ভগৱান আছে। কিন্তু তাৰ পাছতো আজি ডেটত মোক কোৱা, এজন ডক্টৰে এজন মৰা মানুহক জীয়াই ৰাখিব পাৰিছে? কেতিয়াও নোৱাৰে। সেয়ে আমি নৰ মানুহে ভগৱানৰ অস্তিত্বক লৈ কুৱেশ্যন কৰাটো বা ভগৱানৰ অস্তিত্বক লৈ সন্দেহ কৰাটো হৈছে মহা পাপ। তথাপিতো ক'ৰবাত নহয় ক'ৰবাত মনলৈ এইটো প্ৰশ্ন আহে যে সঁচাকৈ ভগৱান আছেনে? তো আজিৰ ডেটত মই ক'ব বিচাৰিছোঁ, তোমালোকক মই দুটা তিনিটা এক্সাম্পল দিম, যিটো এক্সাম্পলৰ পৰা তুমি সম্পূৰ্ণৰূপে বুজি যাবা যে সঁচাকৈ ভগৱান আছে নে নাই। 10-মহলীয়া বিল্ডিং দেখিছোঁ আমি, ডেফিনেটলি মানুহে বনাইছে, ভগৱানে সেই বনোৱা নাই। 10-মহলীয়া বিল্ডিঙৰ ওপৰত আমি পানীৰ টেংকী দেখিছোঁ, নিশ্চয় সেইটো মানুহেই বনাইছে, কোনোবা ইঞ্জিনিয়াৰে বহাইছে, ভগৱানে আহি কেতিয়াও বহা নাই। কিন্তু তালৈ যেতিয়া তলৰ পৰা পানীটো উঠোৱা হয় তাৰ কাৰণে এটা মটৰৰ প্ৰয়োজন, যিটো মটৰ নেকি ভগৱানে বনোৱা নাই, সেইটো মানুহে বনাইছে। মটৰ ফিট কৰি মাটিৰ তলৰ পৰা পানীটো উলিয়াই 10-মহলীয়া বিল্ডিঙৰ ওপৰত লৈ যোৱা হৈছে আৰু গোটেই বিল্ডিংটোক পানী দিয়া হৈছে। এইটো চিম্পল কথা, এইটো কোনো ভগৱানে কৰা নাই, এইটো মানুহে নিজৰ জ্ঞানৰ দ্বাৰা বা মানুহে চাইণ্টিফিকেলি কিবা আৱিষ্কাৰ কৰি পেলাই সেই পানীটো তালৈ উঠাইছে, ডেফিনেটলি এইটো মই মানি লৈছোঁ। কিন্তু ভগৱান যে আছে তাৰ প্ৰুফ মই আজি এটা দি আছোঁ, সেইটোৱে হৈছে এটা, তোমালোকৰ ঘৰতো নাৰিকল গছ আছে, তোমালোকৰ ঘৰত নাৰিকল গছ নিশ্চয় আছে। তুমি মোক এটা কথা কোৱাচোন, নাৰিকল গছলৈ কোনটো মটৰ ফিট কৰা আছে? নাৰিকলৰ গছত, নাৰিকল গছজোপা কিমান ফুট ওখ হয়, কিমান ফুট ওপৰলৈ পানীটো কেনেকৈ উঠি গ'ল? যদি তাততো কোনো মটৰে ফিট কৰা নাই, মানুহেও কোনো কৰা নাই, নিজেই নিজে তাৰ ভিতৰত পানী হ'ল। এটা নাৰিকলৰ ভিতৰত নিজে নিজে পানী কেনেকৈ আৱিষ্কাৰ হ'ল? মানে নিশ্চয় পৃথিৱীত এনেকুৱা এটা শক্তি আছে, যিটো শক্তিয়ে নেকি এজোপা নাৰিকলত বা এটা নাৰিকলত কিমানখিনি পানী থাকিব লাগে, কিমানখিনি পানী ওপৰলৈ উঠি যাব লাগে, তাৰ কাৰণে অট'মেটিক মটৰৰ ব্যৱস্থা কৰি থোৱা হৈছে। এইটোৰ পৰাই প্ৰুভ হয় যে এইখন ব্ৰহ্মাণ্ডত এনেকুৱা এটা শক্তি আছে, যিটো শক্তিয়ে নেকি প্ৰত্যেকটো গছ, প্ৰত্যেকটো জীৱ জন্তুক পৰিচালিত কৰি ৰাখিছে। আৰু এটা সুন্দৰ এক্সাম্পল চোৱা, আমি সকলোৱে দেখিছোঁ, আমি যেতিয়া ৰাতিপুৱা দৌৰোঁ বা বেছি কষ্টৰ কাম কৰোঁ তেতিয়াহ'লে আমাৰ শৰীৰৰ পৰা ঘাম ওলায়, মানে আমাৰ শৰীৰৰ পৰা পানী এটা ওলাই যায়, ঘামটো ওলাই যায়। মানে ইয়াৰ পৰা এইটোৱেই বুজা যায় আমাৰ ছালখনৰ প্ৰত্যেকটো অণ্ডত এটা এটা ফুটা আছে। কিন্তু তুমি এটা কথা ভাবাচোন, যেতিয়া আমি চুইমিং পুলত গা ধুওঁ বা নদীত গা ধুওঁ তেতিয়াহ'লে তেতিয়াতো আমাৰ ভিতৰলৈ এই ফুটাবিলাকেদি পানী সোমাই যাব লাগিছিল, কোনো ধৰণৰ পানী সোমাই নাযায়। কোনে এখন জালনাৰ ব্যৱস্থা কৰিলে? এখন অট'মেটিক হৈছে, আমাৰ বডিটোৱে এইটো অট'মেটিকলি লয়। ইয়াৰ পৰা এইটোৱেই বুজা যায় ইয়াৰ ভগৱান এজন এনেকুৱা কলাকাৰ হয়, আমাৰ শৰীৰটো, প্ৰত্যেকটো জীৱৰ শৰীৰটো, প্ৰত্যেকটো পৰিৱেশৰ লগত খাপ খাব পৰাকৈ, প্ৰত্যেকটো ছিটুৱেশ্যনৰ লগত নিজক এডজাষ্ট কৰিব পৰাকৈ এনেধৰণে বনাইছে। ইমান কলাকাৰ তেওঁ, পৃথিৱীৰ কোনো এজন আজিলৈকে হয়তো আৱিষ্কাৰ হোৱা নাই। সেয়ে আমি সেইজন মহান কলাকাৰক প্ৰণাম কৰিবই। এইখন ব্ৰহ্মাণ্ডৰ অধিকাৰী সেইজন ভগৱান বিষ্ণুৱে, যি নেকি প্ৰত্যেকটো জীৱ জন্তুক জন্ম দিছে, প্ৰত্যেকটো জীৱ জন্তুক এইখন পৃথিৱীত বসবাস কৰিবৰ কাৰণে পঠাইছে। সেয়ে আমি প্ৰত্যেকটো জীৱ জন্তুক অলপ সহানুভূতিৰ দৃষ্টিৰে যাতে চাওঁ।
এখন পৃথিৱীত অকল মানুহৰে অধিকাৰ নাই, জীয়াই থকাৰ পৃথিৱীৰ প্ৰত্যেকটো জীৱ জন্তুৰ অধিকাৰ আছে। শেষত কথাটো হ'ল, জীৱনত যদি আমি কাম কৰোঁ, ভগৱান শ্ৰীকৃষ্ণই অৰ্জুনক কৈছিলে তুমি কৰ্ম কৰি যোৱা ফল মই দিম, সেয়ে আমাৰ জীৱনত প্ৰত্যেকজন মানুহে কাম কৰি যোৱা, নৱ উৎসাহেৰে উদ্যমেৰে কাম কৰি যোৱা, ৰিজাল্ট ভগৱান শ্ৰীকৃষ্ণই নিশ্চয় দিব। কাৰণ তেওঁ পৃথিৱীৰ ইমানখন ব্ৰহ্মাণ্ড চলোৱাত তেওঁ কোনোদিন ডিফেক্ট হোৱা নাই, কোনো সকলোৰে প্ৰতি সমান কৃপা কৰে, সমান সমদৃষ্টি ৰাখে। সেই সকলোকে কৈছোঁ, কৰ্ম কৰি যোৱা, ভগৱানৰ ওপৰত বিশ্বাস ৰাখা, যিমানেই উন্নতি নকৰা কিন্তু সেইজন মহান কলাকাৰক কেতিয়াও পাহৰি নাযাবা। আৰু যি সকলো কাম জীৱনৰ উন্নতি, ছাকচেছ, সুখ দুখ সকলো ভগৱান শ্ৰীকৃষ্ণই দিছে বুলি ভাবি জীৱনটো সকলো সুখ দুখ হাঁহি মুখে গ্ৰহণ কৰে, সেইজনে জীৱনত উন্নতি কৰাৰ ক্ষেত্ৰত কোনো ৰখাব নোৱাৰে। জীৱনত দুখ আহিলে যেনেদৰে আমি ভগৱান কৃষ্ণলৈ মনত পৰে, ভগৱানৰ ওচৰত গৈ, নামঘৰত গৈ, মন্দিৰত গৈ দুখৰ পৰা মুক্তি পাবৰ কাৰণে শান্তি সেৱা কৰোঁ, ঠিক তেনেদৰে সুখৰ দিনো যেতিয়া আহে তেতিয়াও ভগৱানক মনত ৰাখিবা, ভগৱানে নিশ্চয় কৃপা কৰিব। আৰু ভগৱান নাই বুলি থকাৰ ভুলটো কোনেও নকৰিবা। আমাৰ জীৱনৰ প্ৰত্যেকটো মুহূৰ্ততে ফিল কৰোঁ যে ভগৱান আছে। কোনোবাই যদি মোক বিচাৰে, প্ৰুফ বিচাৰে যে ভগৱান কৃষ্ণ সঁচাকৈ আছেনে, কিবা প্ৰুফ আছেনে, মই আজিৰ ডেটত ক'লোঁ, বিহ যদি খায়, এজন মানুহে যদি বিহ খাই দিয়ে কেনেকৈ গম পায় মানুহজন মৰি গ'ল বুলি? তোমাক মই সুধিছোঁ, কোৱা তুমি, এজন মানুহে বিহ খালে তাৰ ৰিজাল্ট কি হ'ব? মানুহজন মৰি যাব। আমি কেনেকৈ গম পালোঁ? আমিতো লাইফত কোনোদিন প্ৰেক্টিকেলি কৰি পোৱা নাই, কোনোবাই কৈছিলে বা ক'ৰবাত লিখা আছে বা ডক্টৰে আমাক কৈছিলে। এজন ডক্টৰৰ কথা আমি বিশ্বাস কৰিব পাৰোঁ, এজন ডক্টৰে কি কৈছে? ডক্টৰে কৈছে যে বিহ খালে মানুহজন মৰি যাব। তো এজন ডক্টৰৰ কথা আমি বিশ্বাস কৰিব পাৰোঁ, কিন্তু ঋষি মুনি, মহান মহান গ্ৰন্থ, হিন্দু ধৰ্মৰ বেদ উপনিষদ সকলোতে লিখা আছে যে এইখন ব্ৰহ্মাণ্ড ভগৱান শ্ৰীকৃষ্ণই সৃষ্টি কৰিছে, তেতিয়াহ'লে আমি ঋষি মুনি বা মহান সেইসকল বেদ উপনিষদত লিখা কথাবিলাক কিয় বিশ্বাস কৰিব নোৱাৰোঁ? নিশ্চয় কৰিব পাৰোঁ। সেয়ে সকলোকে কৈছোঁ, ভগৱান কৃষ্ণৰ ওপৰত, ভগৱান কৃষ্ণ বুলি নহয়, সেই ঐশ্বৰিক শক্তিটোৰ ওপৰত বিশ্বাস ৰাখা, সেই ঐশ্বৰিক শক্তিটোৰ ওচৰত সদায় নিজক কৃতজ্ঞ কৰি ৰাখা, জীৱনৰ উন্নতি হোৱাৰ ক্ষেত্ৰত তেওঁ বহুত পৰিমাণে সহায় কৰিব। কিন্তু সঁচা কথা হ'ল এটাই, ভগৱান কৃষ্ণই কৈছে, নিজৰ স্বাৰ্থৰ কাৰণে কাম কৰি জীৱনত কেতিয়াও তুমি পৰমাত্মাক লগ পাব নোৱাৰা। যদি পৰমাত্মাৰ লগত বিলীন হ'ব খোজা, তেতিয়াহ'লে নিজৰ উন্নতিৰ লগে লগে সমাজখনৰ কল্যাণৰ কাৰণে এনেকুৱা কিছুমান কাম কৰি যোৱা, যিটোৰ দ্বাৰা নেকি সমাজৰ উঠি অহা নতুন প্ৰজন্মই তোমাক মনত ৰাখে। শেষত সকলোকে এইটো কথাই ক'লোঁ যে নিজে কৰ্ম কৰি যোৱা আৰু ভগৱানৰ ওপৰত বিশ্বাস ৰাখা, তেওঁ তোমালোকক ফল নিশ্চয় দিব।